নমস্কাৰ বন্ধুসকল আজি আমি আনবক্সিং আৰু ইনষ্টলেশ্যন কৰিম Epson L3150 মাল্টিফাংচন ইংকজেট প্ৰিণ্টাৰটোৰ ওপৰত এইটো এটা ওয়্যাৰলেছ প্ৰিণ্টাৰ ইয়াৰ মাল্টিফাংচন প্ৰিণ্টাৰ হোৱাকৈ ই সকলো ধৰণৰ কাম কৰিব পাৰে যেনে ধৰক জেৰক্স স্কেন কালাৰ প্ৰিণ্ট ব্লেক এণ্ড হোৱাইট প্ৰিণ্ট আৰু যেহেতু ই ওয়্যাৰলেছ গতিকে ইয়াৰ মোবাইলৰ পৰাও ডাইৰেক্ট আমি ইয়াক প্ৰিণ্ট কৰিব পাৰোঁ এই প্ৰিণ্টাৰটো বৰ্তমান মাৰ্কেটত যথেষ্ট চলিছে ই যথেষ্ট পপুলাৰ আৰু ইয়াৰ বৰ্তমান মাৰ্কেট প্ৰাইচ এৰাউণ্ড 14,300 কিন্তু মই ইয়াৰ ফ্লিপকাৰ্টৰ পৰা আনাইছোঁ গতিকে মই ফ্লিপকাৰ্টত কিমান পাইছোঁ আপোনালোকক জনাম ইয়াৰ এই প্ৰিণ্টাৰটো যদি আপুনি চাই তেতিয়াহ'লে আপুনি ইয়াৰ বক্সটো এনেকুৱা ধৰণৰ আৰু ফ্লিপকাৰ্টে এই বক্সটো এনেকৈয়ে মোৰ হাতলৈ অৰ্পণ কৰিছে ইয়াৰ ওপৰত অন্য এটা কভাৰ দিয়াহেঁতেন মই বেছি ভাল পালোঁহেঁতেন তথাপিও কোনো ডেমেজ নোহোৱাকৈ এইটো মোৰ হাতত আহি পাইছে এই ফিচাৰসমূহ আপোনালোকে দেখিব পাৰে আহক আমি এই পেকেটৰ পৰা প্ৰিণ্টাৰটো উলিয়াই লওঁ আমি বক্সটোৰ ভিতৰত আমি পাইছোঁ খুব ওপৰতে থাকে এখন মেনুৱেল আৰু ৱাৰেণ্টি কাৰ্ড ইয়াৰ লগত আছে এখন আমি পিছত চাম তাৰ লগতে যদি আমি থাৰ্মোকলখিনি গুচাই দিওঁ তেতিয়াহ'লে আমি লাভ কৰিম ইয়াৰ মাজত থকা কালাৰ কেইটা চাৰিটা কালাৰ আমাৰ লগত আহে এই চাৰিটা কালাৰ দেখিছে আপোনালোকে দুটা তিনিটা কালাৰ আৰু এটা ব্লেক এই চাৰিটা কালাৰ আমি লাভ কৰিছোঁ ইয়াৰ লগত তাৰপিছতে ইয়াৰ পিছত আমি লাভ কৰিছোঁ পাৱাৰ কেবল এডাল পাৱাৰ কেবল হয় লগতে আমি ইয়াৰ লগত কম্পিউটাৰৰ সৈতে কানেক্ট কৰিব এই ডাটা কেবলডাল লাভ কৰিছোঁ আমি যদি ইয়াৰ ওপৰত থকা বাটনকেইটা দেখা পাব তেতিয়াহ'লে দেখাব পাৱাৰ বাটন তাৰ লগত আছে ৱাইফাই বাটন আৰু এইটো প্ৰিণ্ট ইনফৰমেশ্যন বাটন কপি বাটন প্ৰিণ্ট বাটন আৰু লগতে এইটো আমি দেখিছোঁ যে ইংক টেংকটো ইয়াৰ কাষতে আছে এই ইংক টেংকটো ইয়াৰ লগত এটাচ থাকে এইটো আমি অলপ পিছতে খুলি আছোঁ খুলি দেখাম আপোনালোকক এই ইংক টেংকটোত ইংক ভৰাব পাৰি লগতে আমি যদি প্ৰিণ্টাৰটো চাৰিওফালে এবাৰ চাব বিচাৰোঁ লগত অহা বস্তুবোৰ যদি আমি চাওঁ সেইকেইটা আমি ইয়াতে সজাই লৈছোঁ সেইকেইটা বস্তু লগত আহে আৰু প্ৰিণ্টাৰটো চাৰিওফালে এপাক যদি ঘূৰি চাওঁ তেতিয়াহ'লে দেখা পাম যে ইয়াৰ পিছফালে পাৱাৰ কেবলৰ কাৰণে পাৱাৰ পইণ্টটো আছে লগতে ডাটা কেবলডাল লগাব ডাটা পইণ্টটো পিছফালে আছে লগতে ইয়াৰ পেপাৰ লোড ট্ৰেটো ইয়াৰ পিছফালে আছে যিখন এতিয়া টেপ লগাই থোৱা আছে আৰু সন্মুখৰ ফালে পেপাৰ ওলোৱা যিখন ট্ৰে আছে সেইখন সন্মুখৰ ফালে আছে আহক আমি প্ৰিণ্টাৰৰ বাকী ফিচাৰ্ছবোৰ চাই লওঁ আমি যদি প্ৰিণ্টাৰৰ গোটেইবোৰ আঁতৰোৱাৰ পিছত এতিয়া চাওঁ আমি দেখিম যে এইটো ইংক টেংক ইয়াতে আমাৰ চাৰিটা স্পেচ আছে য'ত আমি ইংক ভৰাব পাৰোঁ এইবোৰ স্প্লিট প্ৰুফ হয় ইয়াত কোনো ধৰণৰ লিকেজ ইংকৰ ইয়াতে নহয় বাকী এখন পেপাৰ ট্ৰে আমি উলিয়াই পেলাই ইয়াত ইফালে পেপাৰখন আমাৰ ওলাই আহিব আফটাৰ প্ৰিণ্টিং তাৰপিছত যদি চাওঁ এইটো আমাৰ স্কেনাৰ এইটো ওপৰতে টপ স্কেনাৰ হয় এইটো ইয়াতে A4 চাইজৰ পেপাৰ আমি স্কেন কৰিব পাৰিম এইখন পেপাৰ লোড ট্ৰে হয় ইয়াতে আমি পেপাৰ লোড কৰিব পাৰিম এতিয়া আমি চাম ইংক টেংকত ইংক কেনেকৈ দিব লাগে আমি ইংকবোৰ চিৰিয়েলি সজাই লৈছোঁ তাৰ নাম্বাৰ অনুসৰি আপুনি তাতে দেখা পাব CMBK এনেকৈ নাম্বাৰ লিখা আছে এইটো এতিয়া প্ৰথম ইংকটো লৈছোঁ এইটো C ইয়াৰ নাম্বাৰটো চাব C আৰু ইংক টেংকত যদি চাই আপুনি তাতেও C নাম্বাৰটো দেখা পাব আমি যদি ইংকৰ বটলটো খোলোঁ তেতিয়াহ'লে দেখা পাব ই স্প্লিট প্ৰুফ টেকন'লজি ইয়াত ইউজ কৰিছে বহুত ভাল হৈছে আগতকৈ এতিয়া এনেকৈ দিলেও এইটো ইংকটো নপৰে ইংক আমাৰ লিকেজ হোৱা অকণমানো চান্স নাথাকে এইটো এতিয়া যথেষ্ট ভাল হৈছে আমাৰ এইটো যদি আমি ইংক টেংকৰ তাৰ নম্বৰ ওপৰতে জাষ্ট এনেকৈ বহুৱাই দিওঁ তেতিয়াহ'লে হৈ যাব ইয়াৰ পৰা অট'মেটিক ইংক তললৈকে নামি যাব আৰু এই ইংক টেংকটোৰ তাৰ নিজৰ কালাৰটো তাতে ফুল হোৱালৈকে ই গৈ থাকিব আৰু ফুল হোৱাৰ পিছতো কোনো ওপৰলৈ বাগৰি অহা বা এনেকুৱা ধৰণৰ কোনো চান্স নাই আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ এয়া চাওক কেনেকৈ ওপৰত জাষ্ট আমি বটলটো এনেকৈ থিয় কৰাই দিছোঁ আৰু এইটো লাহে লাহে আমাৰ C টেংকটোত এনেকৈ ওপৰলৈ ইংক ভৰি আহিছে এতিয়া ইয়াতে নাম্বাৰসমূহ চাব C টেংকতে আমি C টেংকটো কৰাইছোঁ যাতে আপোনাৰ এইটো খেলিমেলি নহয় তাৰ বাবে আপোনালোকে ধ্যান ৰাখিব কাৰণ এবাৰ যদি আপুনি ইংক খেলিমেলিকৈ ভৰাই তেতিয়াহ'লে আপোনাৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব পাৰে একেদৰে আমি বাকীকেইটা টেংকতো বাকী ইংকসমূহ আমি ভৰাই দিছোঁ আপুনি চাব যাতে ভৰাওঁতে আপোনাৰ নাম্বাৰৰ কোনো খেলিমেলি নহয় ৱাই টেংকটোত যাতে ৱাই ইংকটোৱে ভৰাই তেনেকৈ আপোনাৰ চাব আকৌ একে নিচিনাকৈ আপুনি আগৰ দৰে তাৰ ওপৰত এনেকৈ ইংকটো ৰাখিলেই হ'ল ই নিজে নিজে যথাস্থানত ইংকটো আপুনি গৈ থাকিব আপুনি কোনো ধৰণৰ চিন্তা কৰিবলগীয়া নাই লিকেজৰ কোনো প্ৰব্লেম নাই এইটো এটা স্প্লিট প্ৰুফ টেকন'লজিৰ দ্বাৰা গঠন হৈছে
গতিকে আমি এটা ইতিমধ্যে আমি দুটা ইংক ফুল কৰিলোঁ এতিয়া আমি ৱাইটো ফুল কৰিছোঁ ইয়াৰ পিছত আমি লাষ্টত বিকে অৰ্থাৎ ব্লেক আমি ইংক ইয়াতে ফুল কৰিম এতিয়া এই বিকেটো আমাৰ ফুল হোৱাৰ লগে লগে গোটেইকেইটা ইংক আমি ভৰোৱা হৈ যাব দেখিছে ইতিমধ্যে আমাৰ গোটেইকেইটা টেংক আমাৰ ইংক ভৰোৱা হৈ গ'ল আমাৰ ইংকৰ কাম এতিয়া শেষ হৈছে প্ৰথমতে ইংক ভৰোৱাৰ পিছতহে আমি বাকী কামবোৰ কৰিবলৈ আৰম্ভ কৰিম এতিয়া আমি পাৱাৰ কেবলডাল লৈছোঁ পাৱাৰ কেবলডাল আমি এতিয়া আমি এতিয়া আমাৰ প্ৰিণ্টাৰটো পাৱাৰ কেবলডাল লগাই তাক পাৱাৰ আমি দি দিম পাৱাৰ দিয়াৰ পিছতে আমি বাকী কামবোৰ কৰিব পাৰিম এনেকৈ আমি বেক চাইডৰ পাৱাৰ কেবলডাল আমি কানেক্ট কৰি ল'লোঁ এতিয়া জাষ্ট আমি প্ৰিণ্টাৰটো কানেক্ট হৈ গ'ল পাৱাৰ দি দিলোঁ ইংক ফিল কৰিলোঁ এতিয়া আমি প্ৰিণ্টাৰটো অন কৰিম প্ৰিণ্টাৰটো অন কৰাৰ কিছু সময়ৰ পিছত কিছু শব্দ কৰিব কিছু ফাংচন তাৰ ৰেডি হ'বলৈ তাক কিছু টাইম লাগিব আপুনি ৰখিব লাগিব 5 পৰা 10 মিনিট তেতিয়া প্ৰিণ্টাৰটো কিছু অজীব ভয়ংকৰ শব্দ কিছুমান কৰিব পাৰে গতিকে আপোনালোকেও চিন্তা কৰাৰ কাৰণ নাথাকিব ইয়াৰ পিছতে যেতিয়া এই ৰঙা লাইটটো ইয়াতে জ্বলি যাব তেতিয়া আপুনি দেখিব এই ৰঙা লাইটটো যেতিয়া জ্বলিব তাৰ পিছতে আমি ইয়াৰ পিছৰ কামটো কৰিব লাগিব অৰ্থাৎ আমি তাৰ কাষতে যিটো বটন আছে এই বটনটো কিছু সময় আমি প্ৰেছ কৰি ধৰি ৰাখিব লাগিব প্ৰায় 10 ছেকেণ্ডমান আপুনি প্ৰেছ কৰি ধৰি থকাৰ পিছত সি পুনৰ তাৰ ফাংচন ষ্টাৰ্ট কৰিব এতিয়া ইয়াৰ পিছত তাক যথেষ্ট সময়ৰ প্ৰয়োজন হ'ব আপোনালোকে কোনো চিন্তা নকৰাকৈ জাষ্ট আপোনালোকে ৰখি দিব যাতে কোনো পাৱাৰ বটন কাট নকৰে অফ কৰিবলৈ চেষ্টা নকৰে যাতে স্ক্ৰীন নিজৰ কামটো চলিব পাৰে তাৰ বাবে আপোনালোকে চেষ্টা কৰিব জাষ্ট ৰখি দিলেই হ'ল প্ৰায় 10 মিনিটৰ পিছত বাকী সকলো বটন বন্ধ হৈ যাব আৰু খালি পাৱাৰ বটনৰ গ্ৰীণ লাইটটো জ্বলিব অৰ্থাৎ আপোনাৰ প্ৰিণ্টাৰ বৰ্তমান ৰেডি হৈ গৈছে এতিয়া আপোনালোকে প্ৰিণ্টাৰটো ব্যৱহাৰ কৰিব পাৰে প্ৰিণ্টাৰটো যদিও আমি ব্যৱহাৰ কৰিব পাৰোঁ আমি তাৰ আগতে আমি ৱাইফাই ছেটিংছটো জানি ল'ম আমি পিছফালে পেপাৰ এনেকৈ দি ল'ব পাৰোঁ পেপাৰখন দিবৰ কাৰণে আপোনালোকে তাত যি দুটা তাতে পইণ্টাৰ দুটা আছে সেইটো টানি পেলাই তাত পেপাৰখন ভৰাই ল'ব এতিয়া পেপাৰটিখন টানি উলিয়াই ল'ব ইয়াৰ পিছতে আমি ৱাইফাই ছেটিঙলৈকে যাম ৱাইফাই ছেটিংছৰ কাৰণে ৱাইফাই বটনটো আপোনালোকে কিছু সময় ধৰি থাকিব তাৰপিছতে সি ৱাইফাই লাইট কিছু জ্বলিব আৰম্ভ কৰিব পিছতে আপোনালোকে চাব ৱাইফাই বটনকেইটা টিপাৰ লগতে এই দুইটা লাইট ব্লিংক কৰিব লাগিব ইয়াৰ ওপৰতো আপোনাৰ মডেমৰ লগত কানেক্ট কৰে আৰু তলৰটো যেতিয়া জ্বলিব তেতিয়া মোবাইলৰ লগত কানেক্ট কৰিব পাৰিব তলৰটো যেতিয়া জ্বলিব তাৰপিছতে তাৰ কাষত থকা ইনফৰমেশ্যন বটনটো আই বটনটো আপোনালোকে কিছু সময় প্ৰেছ কৰি ধৰি থাকিব আই বটনটো কিছু সময় প্ৰেছ কৰি ধৰাৰ পিছতে আপোনালোকৰ পেপাৰ প্ৰিণ্ট হ'ব ধৰিব অৰ্থাৎ যিখন আপুনি পেপাৰ দিছে তাৰ প্ৰিণ্ট হৈ ওলাই আহিব আৰু সেই পেপাৰকেইখনে আটাইবোৰ ইনফৰমেশ্যন থাকিব আপোনাৰ ৱাইফাই পাছৱৰ্ড কি হয় আপোনাৰ ৱাইফাই কানেকশ্যন কেনেকুৱা হৈছে প'ৰ হৈছে ছাকচেছফুল হৈছে নে এই সকলোবোৰ আমি এনে কৰোঁ এই প্ৰিণ্টাৰটো যদি ৱাইফাই আছে আমি তাৰ কাষতে থকা কেবলডাল আপুনি দেখিছে এই কেবলডালেৰেও আমি এই প্ৰিণ্টাৰটো কম্পিউটাৰৰ লগত কানেক্ট কৰিব পাৰিম যদি আপোনাৰ মডেম থাকে তেতিয়াহ'লে আপোনাৰ বেছি সুবিধা হ'ব মডেমৰ সহায়ত আপোনালোকে যিমানকেইটা কম্পিউটাৰ আছে ইয়াৰ লগত কানেক্ট কৰিব পাৰিব গতিকে ৱায়াৰলেছ কম্পিউটাৰ হোৱাৰ বাবে ইয়াৰ যথেষ্ট সুবিধা নোহোৱা নহয় আপুনি ইয়াত থকা পাছৱৰ্ড বা অন্য ইনফৰমেশ্যনৰ সহায়ত আপোনাৰ মোবাইলৰ পৰা ৱাইফাই অন কৰি আপোনাৰ কম্পিউটাৰৰ লগত কানেকশ্যন কৰিব পাৰে এই পেপাৰকেইখন চাই আপোনাৰ বাকী পিছৰ কামখিনি কৰি ল'ব ইয়াৰ পিছৰ ভিডিঅ' নেক্সট ভিডিঅ'ত মই ইয়াৰ ৰিভিউ বা বাকী ফিচাৰ্ছৰ সময় আপোনালোক জনাম চাই থাকিব আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু পাৰিলে শ্বেয়াৰ কৰিব ধন্যবাদ ইয়াৰ পিছত আমি পিছৰ কথাবোৰ আগবাঢ়িম থেংক ইউ